হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। আমি এফালে আহি আছোঁ, ক'ত আহিছোঁ চাই থাকক। ইয়া দেখিছেনে, আমি আজি আহিছোঁ গোলাঘাট গ্ৰন্থমেলা সাহিত্য সমাৰোহত 2023 বৰ্ষৰ। ইয়া আজি ল'ৰা কম্পিটিশ্যন আছে ড্ৰয়িঙৰ, সেইবাবে আহিছোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। বহুত ষ্টুডেণ্ট আহিছে আজি কম্পিটিশ্যনত। ইয়া দেখিছেনে, ফ্লৰিনা ডান্সাৰ, তাইক চবেই চিনি পায়ি, মই কোৱাৰ কোনো প্ৰয়োজন নাই। তাই হাতে আৰু কৌটিল্য আহিছে, ইহঁত দুয়োগৰাকীয়ে বন্তি প্ৰজ্বলন কৰিছে। ইয়া আমি পেৰেণ্টছবোৰ বহি আছোঁ ছাইডত, আমাৰ বেটাহঁতে কম্পিটিশ্যন ড্ৰয়িঙৰ দি আঁকি আছে। অনুষ্ঠানটো আৰম্ভ হোৱা বহুত দেৰি হ'ল, টাইম আছিলে 10টা বজাত, কিন্তু বিশিষ্ট অতিথিবোৰ আহি পোৱাত দেৰি হোৱাৰ বাবে কম্পিটিশ্যনো অলপ দেৰি হৈ গ'ল। ভাল লাগিলে আজি গ্ৰন্থমেলাৰ বাকৰিত। ক'বলৈ গ'লে মই গ্ৰন্থমেলা এতিয়ালৈকে 2বাৰহে আহিছোঁ দেই। আগতে অলপ মানে সৰু আছিলোঁ তেতিয়া গৈছিলোঁ, এতিয়া আকৌ আজি ল'ৰাৰ কাৰণে আহিছোঁ আৰু। ইয়াত দেখিছেনে, ফ্লৰিনাহঁতে আৰু কৌটিল্যই বন্তি প্ৰজ্বলন কৰিছে। জিগিটা
অলপ কণকণ মইনা হাতৰ কম্পিটিশ্যনৰো অকণ দেখুৱাই দিলোঁ আপোনালোকক। দেখিছেনে কিমান ষ্টুডেণ্ট, আমাৰ ল'ৰা ক'ত আছে মই নিজে এনেকৈ ধৰিব পৰা নাই। পিছত তাক বিচাৰি পালোঁ বাৰু, বাহিৰলৈ ওলাই আহিলে মানে ক'তনো বহিছে ধৰিবই নোৱাৰি, চববোৰ একেই লাগে দেখাত। এয়া দেখিছেনে কিমান গন্ধৰ দোকান। এয়া অকণমান ওচৰৰ পৰা দেখুৱালোঁ সেই গন্ধৰ মেলাবোৰ। এয়া দেখিছেনে কিমান গন্ধ আছে। মই পিছে নিজলৈ হেৰি কৰা নাই, ল'ব বিচৰা নাছিলোঁ, ল'ৰালৈ দুখনমান ল'লোঁ আৰু। এয়া লৈনো কি লাভ যদি পঢ়া নহয়, সেইবাবে নল'লোঁ। তাক পঢ়াওঁতে মেলোঁতে নিজলৈ সময়ে নিমিলে। এয়া আমাৰ বেটাৰ কমপ্লিট হ'ল ড্ৰয়িং, এতিয়া পেপাৰ ছাবমিট কৰিলে সি। এতিয়া আৰু আমি ইয়াত বেছি সময় নৰখোঁ, যিহেতু সময়ো বহুত দেৰি হ'ল, কম্পিটিশ্যন ষ্টাৰ্ট দেৰি হ'ল। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।